আজি নার্সৰ ৰিজাল্টটো দিব নহয় এটা কি হ'ব বাও টাইম হ'বই আ পাই দিব এতিয়া ভয়হে লাগিছে কি নহ'ব জানো ইনে মই জানো বাও মই ভাল হ'ব বুলি জানো তথাপিও ভয় লাগে নহয় যাও হেই পুখুই পাৰে বহি ৰংগাই নিজানতহে মই ৰিজাল্ট চাব পাৰিম নহলে মায়ে ফেল কৰিলে চাইহে খুব খাম খাম টাইম হৈ গ'ল দে ৰিজাল্ট দিলেহে চাগে পাই চাই লওঁ ৰ মই ফেল কৰিলোঁ নট কোৱালিফাইড কি অসমত পাছ কৰিব লাগিছিলে নহয় নাই এইবোৰ দুৰ্নীতি কৈছে ভাল ভাল ধুনীয়া ধুনীয়া কেইজনীক চাগে পাছ কৰাই দিছে অঁ ছাৰহঁতে মই ফেল কৰিলোঁ ঘৰত কি বুলি ক'ম বা এজনীয়ে খাই পেলাব এতিয়া মোক ৰ বাকীকেইজনীক ফোন কৰি চাওঁ অ' হেল্ল' অ' এইটো ৰিজাল্ট কেনেকুৱা হ'ল বা কচোন পাছ কৰিছ কি পাছ কৰিছ আকৌ তই অঁ মোক বিলিভহে হোৱা নাই এই হ'ব দে হ'ব দে তোৰ লগত এতিয়া কথা নাপাতি আৰু ইজনীয়ে কৈছ হেল্ল' অ' ৰিজাল্ট কেনেকুৱা হ'ল তোৰ বেয়া হ'ল অঁ হ'ব দে হ'ব দে মোৰ বেয়া হ'ল অঁ পাৰ্টি কৰিম পূৰা পাৰ্টি কৰিম অঁ অঁ অ' হেৰি নহয় হেৰি নহয় এই পটেচ হৈ জীয়েকে কি কেনেকুৱা হ'ল বাৰু সেইজনী মস্তকে ধান হৈ পাছ কৰিছে জানো কি সেইজনীও পাছ কৰিছে ধুনীয়া ধুনীয়া কেইজনীক চাই চাই পাছ কৰাই দিছে অঁ আমি সেইটাতকৈ কিমান চোকা আছিলো আকৌ অঁ সেইবোৰ কৰিলে নহ'ব নহয় মৰিলি আকৌ তেজৰ এনেও সেই ফিট মাৰি থাকে গাঁওখনত ফিট মাৰোঁতে অন্ত নাই এতিয়া জীয়েকে পাছ কৰিছে ন বৰ একেবাৰে হেৰি বেয়া ফিট মাৰিব দে অঁ সেইজনী আহিলে লুকাবি নহ'লে ফিটটো বেছি নহয় একদম মাথাটো গৰম হৈ যাব নহয় অঁ হ'ব দে এতিয়া অঁ চেচ চেচ অঁ পটেশ্বৰ জীয়েকে পাছ কৰিলে কেনেকৈ পাছ কৰিলে সেইজনীয়ে একোৱেইটো নেজানে মোৰ সন্দেহে হৈছে এই চাহকেইটাৰ ওপৰতে সন্দেহ হৈছে তাই এনেও লাইনটো মাৰি আছিলে মই গাঁৱত উলিয়াই দিব পাৰিম বাৰু এনেকৈ লাইন মাৰি আছিলে বোলো পইচা চইচা দি কৰিলে ঠিক নাই ঐ পাছ কৰিলে কৰিলে অঁ অঁ সেইজনী পটে চৰিচোন চেচেই ক'ত যাওঁ এতিয়া আইঐ দেহি ইমান কষ্ট কৰি কৰি ৰাতিখন আইঐ ছোৱালীজনীয়ে যেন পাছ কৰিলে আকৌ তাই যে কষ্ট কৰা ফলটো পালে এতিয়া মই গাঁৱত ফিল দুটামান মাৰিব পাৰিম আৰু নহ'লে ফেল কৰাহেঁতেন যে মোক কিমান কথা শুনালেহেঁতেন ঐ কি আকৌ ল লগে যে সোমাই গ'ল কি ধাননি মাজলে বাঘ নেকি আকৌ নহয় নহয় এইটো বাঘ হওক এতিয়াও হ'ব নোৱাৰে বাঘে হোৱাহেঁতেন কোনো জৰি থাকিলেহেঁতেন নহয় আইও এইটো বাঘ নে কি বাৰু নাই দেই লুকাই লুকাইহে চাব লাগিব ডাইৰেক্ট চাবলৈ গৈ যদি মোক গাঁৱকে ধৰে লুকাইহে চাই লওঁ এইটো দেখোন ফুট ফুটিয়া বাঘ হ'বলা নাহ ফুটিয়া হ'ব না এই দেখোন খচমচাই আছে দেখোন অ এতিয়াহে দেখিছো মানে মুখখন আইঐ পটেশ্বৰী খুৰী নহয় হেও যিডাল বাঘ ওলাইছিলে অ একদম ধাননি মাজত জাপুংকে সোমাই চোৱা মই লুকাই চোৱা তেতিয়াহে গৈছেগে যি চাহ খেদিছে মোক অ মই এতিয়া যাওঁ দেই আইঐ তই বুদ্ধি কৰি পলাব নালাগে ৰচোন ৰ ৰ কি হ'লনো কিবা মোৰ কিবা আপোনাৰ নিচিনা বুলি আহিছে নি ঘৰত কাম বন নাই মোৰ কাম বন ধেৰ পৰি আছে মই যাওঁ মই ৰখিবলৈ টাইম নাই এই ৰচোন ৰ ৰ কি কওক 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 সোনকালে কওক তয়ো দিছিলি নহয় ৰিজাল্ট কেনেকুৱা হ'ল কিহৰ ৰিজাল্ট আকৌ নাৰ্ছৰ নাৰ্ছৰ মই পাছ কৰিলোঁ নহয় মই পাছ কৰিলোঁ আইঐ তই যে মিছা কথা নক'বি আৰু গোটেই গাঁৱতে ওলালে তই ফেইল কৰিলি বুলি হেৰু অঁ ফেইল কৰিলোঁ যেনিবা আপোনাৰ কি দোকানো আপোনাৰ জীয়েকে পাছ কৰিছে নহয় যাওক অঁ পাৰ্টি দিয়ক গে আকৌ অঁ এই কি কি তাই আমি যিমান নাজানোহে আৰু তাত গৈ সেই পঢ়ে নে কি কৰে নে মাষ্টৰকেইটাৰ লগত সেই চেনী খাই থাকেগৈ সেইবোৰ ভাল দেখিয়ে তাইক পাছ কৰাই দিছে আৰু আপোনালোকে পইচা দিছে যদিনো কোনে নিদিছে তই যে তেনেকৈ কথা নক'বি দেই আমাৰ ছোৱালীয়ে ৰাতি দিনে কিমান কষ্ট কৰিছে তই কি জানিবি তেনেকুৱা বুলি ভাবিছ নেকি আমি তেনেকুৱা নহ'লেহে পাইছে তই চাগে তেনেকুৱা সেইকাৰণে ক'ব পাৰিছ আইঅ আমিও তেনেকুৱা নহয় গম পাইছে তেনেকুৱা হোৱা হ'লে সেই পইচা দিয়া হ'লে এনেও পাছ কৰিলোহেঁতেন আমি ডাইৰেক্ট নিজে পঢ়াৰ কাৰণে ফেইল কৰিলোঁ অঁ আপোনালোকৰ নিচিনা নহয় অঁ এতিয়া লাজ পাইছ যে গোটেই গাঁওখনৰ মানুহখিনিয়ে গম পালে যে তই ফেইল কৰিলি বুলি অকল ঘূৰিয়ে ফুৰ নহয় দুজনীমান লগ খাই পিনি এতিয়া পালি মচলা অঁ জামি আকৌ জামি আকৌ আমিহে গৈছোঁ আপোনাৰ জীয়েকজনীহে সেই চুক ভেকুলীৰ নিচিনাকৈ চুকতে সোমাই থাকে আমি আকৌ তেনেকুৱা নহয় নহয় আমাৰ আকৌ ফুৰিবলৈ মন যায় আৰু মই এতিয়া এবাৰহে ফেইল কৰিলোঁ আকৌ দিম পৰীক্ষা
এবাৰ নাইলে বুলে খবা আৰু দিবা বুলে লাগিলে আকৌ ফেলে অ আমাৰ ছালজানিছ কত মাই থাকে কানে পাছ কৰিলে টিলিং টালাঙ্কে ঘূৰি ফুৰি এয়াই ফল দেখুৱালি বাৰু হ'ব দে আকৌ দি দিবি পৰীক্ষা এই ৰাতিলে খানাটা দিছো খাবলৈ যাবি ইমানখিনি কথা শুনি মই সেই ভোজ খাবলৈ যাম ইমানো আৰু লোভীয়া নহয় আৰু ঘৰত সদায় ব্ৰইলাৰ মাংস থাকে ইমানো আৰু লোভীয়া নহয় আৰু মোনাটো মাতিছো আৰু গ'লে যাবি নগ'লে নাই চাৰিটা হাঁহ আনিছো গোটেই গাঁওখনকে বোলো ভোজটো দি দিওঁ আহিলে আহিবি আহিলেও নাই এই হ'ব যাওক যাওক নেখালেহে পাইছে আপোনালোকৰ বৰেকেৰা ভোজডাল যেনিবা আমি খাইহে পোৱা নাই আৰু চলা মই পাছ কৰালে বা আমাৰ ঘৰত এনেকৈ খানা হ'ল যেন নহয় এইবোৰ দুৰ্নীতি কৈছে চবেই দুৰ্নীতি কৰে আজিকালি খানাটো খায়ে আহোগৈ নি নহ'লে হাঁহ বুলি কৈছে মইও ভাল পাওঁ বাৰু হাঁহটো এই নহ'লে ৰিম্পি জিম্পি চবকে মাত দিব লাগিব আহ বোলো খাই আহোঁ ফেইল কৰিলোঁ কি হ'ল খোৱাটো মেইন সদায় খাই বৈহে ডাঙৰ মানুহ হয় পঢ়ি শুনি ডাঙৰ মানুহ হয় নি এই খায়ে আহোগৈ নি লাজো লাগিছে নহয় এতিয়া আকৌ যাবলৈ এই দা খোৱাৰ লগত কি হ'ল আছ খায়ে থৈ আহিমগৈ একো নাই যাওঁগৈ বস্তুকে খাই